নমস্কাৰ ডিয়াৰ এস্পিৰেন্টস টেক একাডেমিৰ এটা নতুন সেশনলৈ মই ঋষিৰাজে সকলোকে স্বাগতম জনাইছো আজি ইংলিছৰ অলপ কোৱেশ্চন লৈ আহিছো তোমালোকৰ আগত ডিসকাস কৰিবলৈ আৰু এই কোৱেশ্চনখিনি আপকামিং ADRE 3.0 Assam Police Assam Forest কে আদি কৰি বিভিন্ন ধৰণৰ ষ্টেট বা সেন্ট্ৰেল গভৰ্ণমেণ্ট এক্সামিনেশনৰ বাবে বহুত বেছি ইম্পৰ্টেন্ট হয় সেইবাবে ভিডিওটো স্কিপ নকৰাকৈ শেষলৈকে চাবা আৰু লগতে আমি এই যেটো ভিডিও সিৰিজ হয় ইয়াত কেইটামান আৰু ভিডিও আপলোড কৰিছো আগতেও যদিহে আগৰ ভিডিও কেইটা চোৱা নাই নিশ্চয় চাবা হেকেটা আৰু টেক একাডেমি চেনেলক সাবস্ক্ৰাইব নিশ্চয় কৰিবা আমি যথেষ্ট এফৰ্টস পুট কৰো ইন প্ৰভাইডিং অল দিস ভিডিওস টু ইউ আৰু তোমাৰ এটা সাবস্ক্ৰাইবে আমাক হে এফৰ্টৰ ভ্যালু প্ৰদান কৰিব পাৰে সো ডু সাবস্ক্ৰাইব টু দা চেনেল ওকে নাও লেটস গেট টু দা ফাৰ্স্ট কোৱেশ্চন অফ দা ডে আজি প্ৰথম কোৱেশ্চন কি আছে চাও আজি প্ৰথম কোৱেশ্চনত তোমালোকে দেখিবলৈ পাইছা যে এৰৰ ডিটেকচনৰ কোৱেশ্চনস আছে কিছুমান ইয়াতে কেইটামান এৰৰ ডিটেকচনৰ কোৱেশ্চনস আছে আমি কেইটামান ফিল ইন দা ব্ল্যাঙ্কছৰ কোৱেশ্চনো আনিছো আৰু লগতে আজি কেইটামান ইডিয়মছ তোমালোকৰ আগত ডিসকাস কৰিম okay so let's start with the first question to প্ৰথম কোৱেশ্চনত কি কৈছে he agreed to repair the broken handle before the guest was supposed to arrive now আমাৰ ইয়াতে পাঁচটা অপচন আছে তোমালোকে দেখিবলৈ পাইছা সেন্টেন্সটো চাৰিটা ভাগত ভগোৱা আছে আৰু লগতে no error অপচনটো আছে now let's see whether there is an error or not now if we look closely at the sentence then we are able to find an error so which one is the error to a part to আছে so a যেটো আমাৰ অপচন মানে পার্ট ডি বুলি কৈছে অপচন ডি এ আছে a part টোতে এটা এরর আছে এররটো কি হৈছে একেবাৰে সিলি মিস্টেক হয় একদম সৰু মিস্টেক হয় এটো তুমি মানে ভাল ধৰণে সেন্টেন্সটো বাস পঢ়িলেই হল এটা সোয়া গেষ্টৰ পাছত was দিয়া আছে which need to be changed to where কাৰণ guest বুলি কৈছে ইয়াতে আমাৰ সিঙ্গুলাৰ নাউন নহয় তো এটা প্লুৰাল নাউন দিছে প্লুৰাল নাউনৰ লগত আমি সিঙ্গুলাৰ ভার্ব ইউজ কৰিব নোৱাৰো হয়নে নহয় বি ভার্ব সিঙ্গুলাৰ বি ভার্ব আমি ইউজ কৰিব নোৱাৰো সো আমি সেই সিঙ্গুলাৰ বি ভার্বটো প্লুৰাল বি ভার্বেৰে ৰিপ্লেস কৰিলো তো was টু ৰিপ্লেস কৰা হল where so the correct sentence will become he agreed to repair the broken handle before the guests were supposed to arrive okay let's move to the next one next question or ki koise sorry to skip hoy goisil ha eta question or ki koise the dog chased the ball into the street but it rolled too far to being caught okay so let's see again amar pasta options ase sarita part or sentence aru logote eta no error option ase so bhal dhorone jodi sentence to soa tumaloke dekhi paba je sentence to eta error ase now error to kon khinit ase error to ase amar ako he shekhor part to te mane part d ba option d jiu tumi kwa he part to te amar error ase eta ki error ase soa yat ki koise the dog chased the ball into the street but it rolled too far to being caught now it's not to being caught it's to be caught okay to ami yate ei ing to remove kori dile hoi jabo ei ing yat kono dorkar nai so the sentence becomes the dog chased the ball into the street but it rolled too far to be caught okay next question loi ahu next question on ki koise after completing the application you must submitting it and pay the fees at the counter again amar sentence to sarita part or bhogwa ase aru logot no error option to ase now let's see ki hoy ase sentence to after completing the application it first part of the sentence hoy then we have a comma after that the sentence starts you must submitting it and pay the fees at the counter now এটা যদি তোমালকে ভাল ধৰণে সোয়া এই পিছৰ পাৰ্টটো আমাৰ পিছৰ যেটো পাৰ্ট আছে কমাৰ পিছৰ তাত দুটা মেইন ভাৰ্ব আছে এটা হৈ গল সাবমিটিং আৰু এটা হৈ গল পে সো এনেকুৱা সেন্টেন্সেছত যেতিয়া মানে একেটা কামৰ কথা মানে পতা হয় বা এনেকুৱা ধৰণৰ কিছুমান সেন্টেন্সেছত নট ইন অল সেন্টেন্সেস বাট এনেকুৱা কিছুমান সেন্টেন্সেছত তুমি মানে মোস্টলি দেখিবলৈ পাবা যে যদি দুটা ভার্ব আছে দুটা সেম মানে কি কয় সেম ফর্মতে থাকিব তাত আইএনজি যদি লাগি আছে দুইটাতে আইএনজি লাগি থাকিব বা দুইটা যদি পাস্ট টেন্সত আছে দেন পাস্ট টেন্সত থাকিব এনেকুৱা হয় এতিয়া ইয়াত এটা আছে সাবমিটিং আৰু এটা আছে পে সো এটা আছে মানে একেবাৰে সিম্পল পাস্ট টেন্সত সৰি সিম্পল প্ৰেজেন্ট টেন্সত আছে আৰু এটা আছে v1 + ing ফর্মত এতিয়া সেই আইএনজি টু ৰিমুভ কৰিবা তুমি ইয়াৰ পৰা নে তুমি ইয়াত এটা আইএনজি লগাবা obviously তুমি এই ing to remove কৰিবা ঠিক আছে এই ing to remove কৰি আমি কি কৰিম আমি এই দুইটা ভাৰ্বক সেম ফৰ্মত আনিম so the sentence becomes after completing the application you must
submit it and pay the fees at the counter. Okay, so kuntu part of error asil? Part C or option C, whatever you call it. Next question allo ahu. Next question or ki koise, neither the manager nor the assistants was informed about the meeting this morning. Now again চাৰিটা পাৰ্টত ভগোৱা আছে, নো এৰাৰৰ অপচন আছে। এতিয়া এই সেন্টেন্সটো বহুতে নো এৰাৰ বুলি ভাবিব পাৰা, কাৰণ আমি জানো যে নিডাৰ নৰ ইডাৰ অৰ ইচ এনেকুৱা ধৰণৰ সেন্টেন্স বিলাক, এইবিলাক ওয়ার্ড থকা সেন্টেন্স বিলাকৰ ইউজুয়ালি সাবজেক্টটো কি হয়? সিঙ্গুলাৰে হয়, হয়নে? সিঙ্গুলাৰে হয়, বাট দ্যাটস নট দ্য কেস হিয়াৰ। দ্যাটস why is it so? এটো চাবা, neither the manager nor the assistants was informed about the meeting this morning. It is যিসকলে subject verb agreement ভাল ধৰণে পঢ়িছা তেওঁলোকে জানা যে এনে বি ভার্ব বিলাকে সাধাৰণতে যেটো নিয়ারেস্ট সাবজেক্ট থাকে সেই নিয়ারেস্ট সাবজেক্টৰ একৰ্ডিং নিজক ঢাল দিয়ে। এতিয়া ইয়াৰ যদি তুমি নিয়ারেস্ট সাবজেক্ট চোৱা দা অ্যাসিস্ট্যান্টস which is plural, right? তো তোমাৰ যদি নিয়ারেস্ট সাবজেক্টটো যদি প্লুৰেল আছে তেতিয়া হলে কিন্তু তুমি তাত সিঙ্গুলার ভার্ব ইউজ কৰিব নোৱাৰা। Okay, so this will becomes where. Okay, so this will become where, and the correct option here will be option B. Now subject verb agreement or বিষয় মই ইয়াত in detail discuss কৰিবলৈ নাযাওঁ, বহুত বেছি দীঘলীয়া হৈ যাব। এটো কোৱেশ্যনৰ ওপৰত যদি আমি গুটেটো ডিটেইল ডিসকাস কৰো, আমি যিবিলাক আমাৰ বেসিক ক্লাसेस আছে, বেসিক মানে বেস টু ইমপ্ৰুভমেন্টৰ যিখিনি ক্লাसेस আমি কৰো, সেই ক্লাसेছত আমি subject verb agreement or বিষয় ভাল ধৰণে ডিসকাশন কৰিম। ওকে, now let's move to the next one. আকৌ এটা error detection এ আহিছে। So কি আছে সেন্টেন্সটোত? She was surprised that the package had arrived so quick despite the delay in shipping. So option amar pasta ase, sarita sentence or parts aru eta no error. Now let's see ki ami yate code error ase ba error nai niki kenebake. So error to ei khinit ase swa, quick despite. So option amar hobo C. Now what is the error? Error to ki hoy hetu ami sao. Okay, error to ki hoy swa, quick word to me like ki question sentence to she was surprised that the package quick despite the delay. So quick word to me at use koribo nwara. Okay, quick word to tumar sabo gole eta adjective hoy, but you need an adverb here. Okay, tumar yat eta adverb or dorkar ase. So the correct adverb to replace this one will be quickly. The order or the package had arrived so quickly despite the delay in shipping. Okay, so quick বুলি কলে ভুল হ'ব, adjective আৰু adverbৰ ডিফাৰেন্সও এতিয়া মই এটো সেন্টেন্সত যদি বুজাবলৈ যাওঁ বহুত বেছি দীঘল হৈ যাব, adjective আৰু adverbৰ ডিফাৰেন্স, সেইকাৰণে এটা আমি ডিসকাস নকৰো, বাট you need to know it well. Okay, so yate ki koise, next question ahile amar fill in the blanks. So he dashed to the doctor's clinic last night. To etu ami dekhibole paisu je ki koy tumar etu mane tense based eta fill in the blanks hoy. Let's see of the options. Gone, going, goes, go, went. So last night koise, obviously going nohoy, goes nohoy, go nohoy, tinta to nohoy, baki thakile gone aru went. To yate amar correct option hobo option E, that is went. ঠিক আছে, he went to the doctor's clinic last night. Next question allo ahu. Next question at ki koise, Madhusuban handled the tough questions with ease and dash. So options amar ki ase, gravity, doubt, grace, repeat and seize. To yete amar correct option kuntu hobo swa, correct option to hobo option C, that is grace. So the sentence becomes Madhusuban handled the tough question with ease and grace. Ease and grace mane ki hoy, like ekdam mane kiba eta bostu smoothly kori loa ba kiba eta bostu smoothly accept kora ba kiba eta bostu smoothly defend kora, whatever you call it. Okay, so that is what is called ease and grace. Next question allo ahu. Next question at ki koise, the striker missed the goal but still earned loud dash. So yet amar options ki ase, practice, applause, regards, advice and punish. So both time hoy no ami jete football khel ekhon sai thaku, striker to bahut bhal khele, bahut dhuniake dribble kori meli ekebare final mane ki koy ekdom final mane amar poster usoru pai jay,
but একেবাৰে লাষ্ট মিনিটত কিবা এটা ভুলৰ কাৰণে গোলটো কৰিব নোৱাৰে but we still appreciate it right we still appreciate it because of the effort that he gave right তো হি যিমানখিনি এফৰ্ট দিলে হি যিখিনি পাৰফৰম্যান্স দেখালে আমাৰ আগত এখিনি কাৰণে আমি এটা এফৰ্ট মানে কি কয় এপ্লজ কৰো ৰাইট সো আমাৰ অপশনস কি আছে প্ৰেক্টিস এপ্লজ ৰিগাৰ্ডস এডভাইস এন্ড পানিশ ওকে সো ইয়াতে আমাৰ অপশনটো আছে applause ঠিক আছে তো sentence becomes the striker missed the goal but still earned loud applause that will be it next question লৈ যাও next question কি কৈছে the professor ended the lecture after a long class dash so options কি আছে আমাৰ raise record discuss debate আৰু break so ইয়াতে আমি কোনটো কারেক্ট হ'ব ইয়াত মানে একদম প্ৰপাৰলি বহাবৰ কাৰণে কোনটো ভাল হ'ব আমি চাব লাগে so ইয়াতে যদি তোমালোকে ভাল ধৰণে অপচন কেইটা চোৱা অপচন কেইটা কি আছে raise record discuss debate and break right so raise to obviously নহয় after a long class raise obviously নহয় then record class record কি কাৰণে কৰিব নহয় তাৰ পিছত আহিলে discuss now discussion বুলি যদি কলে হেতেন then that would have been correct হেতু correct হ'ব পাৰিলে হেতেন but discuss is definitely not the correct answer okay discussion is the noun and discuss is the verb তো তুমি ইয়াত verb to use কৰিব নোৱাৰা you have to use a noun but debate and break এই দুইটাই correct হয় মানে correct হয় in the sense দুইটাই noun হয় ঠিক আছে debate আৰু break এতিয়া তুমি the class কি কৰিলে যে the professor ended the lecture after a long class break এটা ব্ৰেকৰ পাছত obviously class to শেষ নকৰে তো it's more sensible to go with this one option D which is the correct one debate তো sentence to আমাৰ কি হৈ যাব the professor ended the lecture after a long class debate okay discussion থকা হলে কিন্তু discussion to correct হলতেন but discuss it's not correct next question কি আছে he dash sold his Ferrari car after months of consideration বহুত মাহ মানে কনসিডার কৰি মেলি ফাইনালি হি গাড়ীখন বিকিলেগে তাৰ ফেৰাৰিখন বিকিলে অপশনস কি আছে previously finally scarcely extremely extraneous so ইয়াতে আমাৰ সকলোৱে গম পাইছে যে কি হ'ব correct answer to হ'ব option B finally he finally sold his Ferrari car after months of consideration okay next question লৈ আহো next question আমাৰ কি কৈছে choose the correct meaning of the following idioms তো কিছুমান idioms দিয়া আছে আমাক ইয়াতে এই idioms বিলাকৰ correct answer বিলাক বা correct meaning বিলাক আমাক বিচাৰিব দিছে so first one is be down in the dumps তো dump বা dump yard বুলি কলে আমি কি বুজো এই যত কচৰা পৰি থাকে তাত হয়নে be down in the dumps মানে কি একদম এই কচৰাৰ মাজত কচৰাৰ তলত সোমাই যোৱা হয়নে that means what মানে বহুত বেয়া সিচুৱেচন হোৱা বহুত মানে বেয়া সিচুৱেচন হোৱা বহুত কিবা এটা বেয়া হৈ যোৱা ঠিক আছে so options কি আছে আমাৰ to fall down to fall from grace over ready to take on আৰু appear miserable so ইয়াতে আমাৰ correct option to হ'ব option D that is appear miserable be down to the dumps in the dumps মানে বহুত বেছি বেয়া দেখা আৰু বহুত বেছি বেয়া কন্ডিশনত কাৰোবাৰ আগত থকা ধৰি লোৱা এটা মানুহে তোমাক দেখিছে and then ক'ব পাৰিছে যে he like দেখিলে যে like কেনেকে এটা সেন্টেন্স মই যেনিবা কৈ দিছো এনেকে after meeting him today I can directly say he is down in the dumps মানে কি তাক আজি লক পোৱাৰ পাছত মই এটো ক'ব পাৰো যে তাৰ অৱস্থা বহুত বেয়া right that is what it means so next question লৈ যাও next question ত আমাৰ কি আছে another idiom এ থাকিব বাৰু so what is the idiom let's see to smell a rat এটা নিগনি গুন্ধা মানে যদি তুমি literal meaning চাব যোৱা নিগনি গুন্ধ পোৱা বা এটা নিগনি গুন্ধা এনেকৈ মিন কৰিব but that is not what it means ঠিক আছে to smell a rat মানে কি ধৰি লোৱা কিবা এটা বস্তুক লৈ সন্দেহ জগা কিবা এটা মানে সন্দেহজনক বস্তু দেখি পোৱা কিবা এটা সাসপিশিয়াস দেখি পোৱা that's what it means so options কি আছে আমাৰ to be suspicious to chase a cat to see a rat to smell foul তো এটা আমাৰ correct option to হ'ব option A that is to be suspicious কিবা এটা বস্তুক লৈ suspicious হোৱা কিবা এটা বস্তু সন্দেহজনক দেখা next question লৈ আহিলো next question কি কৈছে to move heaven and earth স্বৰ্গ মধ্য একাকাৰ কৰা বা স্বৰ্গ মধ্য জুকাৰি যোৱা এনেকুৱা ধৰণে যে কয় ন কথাটো আমাৰ অসমীয়াত তাৰ মানে কি to move heaven and earth স্বৰ্গ মধ্য একাকাৰ কৰা বা স্বৰ্গ মধ্য জুকাৰি যোৱা এনেকুৱা ধৰণে যে কয় ন কথাটো আমাৰ অসমীয়াত তাৰ মানে কি to move heaven and earth
কিবা এটা একদম বহুত বেছি নেক্সট লেভেল কিবা এটা হৈ যোৱা হয়নে কিবা এটা নেক্সট লেভেল ইন দ্য সেন্স এনেকুৱা এটা বস্তু যেটো মানে একদম ইম্পসিবল টাইপৰ কিবা এটা কথা কোনোবাই কৰি দিয়া হয়নে তো আমাৰ অপশনস কি আছে চাও টু কজ এন আৰ্থকুৱেক টু ট্ৰাই এভৰিথিং পসিবল টু প্ৰে অল দ্য গডস আৰু টু ট্ৰেভেল ইন আ ৰকেট ইয়াত আমাৰ কাৰেক্ট আনসাৰ হ'ব অপশন বি টু ট্ৰাই এভৰিথিং পসিবল কিবা এটা কাৰণে আমাৰ কয় ন স্বৰ্গ মৰ্ত্য একাকাৰ কৰা বুলি কয় যে আকাশ পাতাল একাকাৰ কৰে না স্বৰ্গ মৰ্ত্য একাকাৰ কৰে নেকি কিবা এটা কয় ন তাৰ মানে কি একদম লাইক জিমানটো তুমি জি কৰিব পাৰা কিবা এটা মানে কাম কমপ্লিট কৰিবৰ কাৰণে তুমি জি তোমাৰ হাতত আছে প্ৰত্যেকটো মানে নিজৰ প্ৰত্যেকটো ওয়ে তুমি মানে কৰিছা হেতু কোৱা হয় টু মুভ হেভেন এণ্ড আৰ্থ ঠিক আছে নেক্সট কোৱেশ্চন লৈ আহো নেক্সট কোৱেশ্চনত কি কৈছে টু বি অল এট সি টু বি অল এট সি মানে কি হয় লাইক যদিও ইয়াত সিৰ কথা কৈছে সাগৰৰ কথা কৈছে বাট দিস ইজ নাথিং টু ডু উইথ সি ওকে সো ইয়াত কি আছে আমাৰ অপশন চাই লও আ ফ্যামিলি ভয়েজ ইন মিডল অফ ওশান লষ্ট এণ্ড কনফিউজড এণ্ড স্ট্ৰিং অফ আইল্যান্ড সো টু বি অল এট সি মানে কি তুমি ধৰি লোৱা তোমাক যদি কোনোবাই নি সাগৰ এখনৰ মাজত এৰি দিয়ে কি কৰিবা তুমি একো কৰিব নোৱাৰা তুমি পুৰা একদম কনফিউজড হৈ যাবা হয়নে না তুমি কি কৰো কি নকৰো যেটো আমাৰ অসমীয়াত একদম প্ৰপাৰ ৱৰ্ডত কি কয় কিং কৰ্তব্য বিমূৰ হোৱা বুলি যেটো কয় তো একেবাৰে কিং কৰ্তব্য বিমূৰ হৈ যাবা হয়নে দ্যাট ইজ হোৱাট ইট মিন্স মানে টু বি অল এট সি মানে কিবা এটা মানে লাইক একদম কিবা এটা এনেকুৱা সিচুৱেশন হৈ যোৱা যেটোৰ পৰা তুমি কমপ্লিটলি মানে কনফিউজ তুমি কি কৰিবা কোত যাবা কেনেকে কৰিবা ইউ হ্যাভ নো আইডিয়া এট অল দ্যাট ইজ হোৱাট ইট মিন্স ওকে সো আমাৰ কাৰেক্ট অপশন হ'ব অপশন সি দ্যাট ইজ লষ্ট এণ্ড confused okay so next question কি কৈছে to fly off the handle to fly off the handle fly off the handle মানে কি fly off the handle মানে হৈছে কিবা এটা কথাত মানে নিজৰ ধৈৰ্য হেৰুৱাই দিয়া বা নিজৰ কি কয় নিজৰ মানে একদম বহুত বেছি খং উঠি যোৱা বহুত বেছি ওভাৰ মানে হেৰিকে ৰিয়েক্ট কৰি দিয়া বহুত বেছি খঙত ৰিয়েক্ট কৰি দিয়া কিবা এটা বস্তু বহুত ধৈৰ্য ধৰি লাষ্টত ধৈৰ্যৰ পাৰ ভঙা বুলি কয় যেটো যে তো হেতুৱে ইয়াত মিন কৰে বাই টু ফ্লাই অফ দা হ্যান্ডেল মানে অপশনস কি আছে টু ডিসলোকেট টু লুজ ওয়ানস টেম্পাৰ টু টেক অফ এণ্ড টু বি ইনডিফাৰেন্ট সো ইয়াতে আমাৰ কাৰেক্ট আনসাৰটো হ'ব অপশন বি দ্যাট ইজ টু লুজ ওয়ানস টেম্পাৰ মানে একদম নিজৰ যে ধৈৰ্য আছিল হে ধৈৰ্য হেৰুৱাই দিয়া ঠিক আছে সো দ্যাট ওয়াজ ইট এটোৱে আছিল আমাৰ আজিৰ ভিডিওটো আশা কৰো তোমালোকে ক্লাছটোৰ পৰা অলপ হলেও লাভান্বিত হৈছা আৰু যদিহে লাভান্বিত হৈছা ভিডিওটো ভাল পাইছা দেন লাইক কৰিবা আমাৰ ভিডিওটো লগতে নিজৰ ফ্ৰেণ্ডৰ লগত শেয়াৰ কৰিবা আৰু টেগ একাডেমি চেনেলক সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা দ্যাটস ইট ফৰ টুডে সি ইউ ইন অ্যানাদাৰ ক্লাছ ধন্যবাদ